তিতাবৰ আহিলে মই কিবা এটা নিৰ্বাচনী প্ৰচাৰ কৰিবলৈ আহিছোঁ মই ভবা নাই। ইয়াত মই প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ তেওঁ সৰুকালৰ স্মৃতিৰ বহুত কথাখিনি মই মানে শুনিছিলোঁ, তেখেতে কিদৰে এটা বাগানত জন্ম হ'ল, ডাঙৰ হ'ল, সেইখিনিয়ে স্মৃতি আজি মোৰ মনলৈ পৰিছে। নিৰ্বাচনৰ সভাখিনি কৰি আহিছোঁ, কিন্তু আজি তাৰিখত আজি এজন বাগানৰ মানুহৰ ঘৰত, আমাৰ শংকৰনায়কৰ ঘৰত আহি আমি আমাৰ পৰিয়ালে যিদৰে আৰম্ভ হৈছে, এটা বাগানৰ ঘৰৰ পৰাই আমাৰ পৰিয়ালটো আৰম্ভ হৈছে, বা এটা বাগানৰ পৰাই মোৰ পিতৃ প্ৰয়াত তৰুণ গগৈদেৱৰ যাত্ৰা আৰম্ভ হ'ল, জীৱন যাত্ৰা আৰম্ভ হৈছে। তো সেইকাৰণে যি নিজৰ গড়টো কেতিয়াও পাহৰি যাব নালাগে, নিজৰ ভেটিটো কেতিয়াও পাহৰিব নালাগে, আৰু সেয়া লৈ আমি বিভিন্ন সময়ত আপোনালোকে দেখা পাইছে কি বিগত ডেৰমাহৰ ভিতৰত বিভিন্ন সময়ত মই অনন্য গাঁৱৰ ভিতৰত থাকিছোঁ, মিচিং গাঁৱত থাকিছোঁ, আমাৰ গুৱাহাটী ৰেলৱে কলনীত থাকিছোঁ, আৰু আজি ইয়াত তিতাবৰত এটা আমাৰ বৰফলা আমাৰ 7 নং ৱাৰ্ডত আমাৰ স্থানীয় গৃহস্থ শংকৰ নায়কৰ গৃহত থাকিবলৈ এটা সুবিধা পাইছোঁ। লগতে আমাৰ জিলা পৰিষদৰ সদস্য আমাৰ মীনা কালিনী ডাঙৰীয়ানীও আছে, আমাৰ ব্লক কংগ্ৰেছ আমাৰ জিলা কংগ্ৰেছৰ জ্যেষ্ঠ সাধাৰণ সম্পাদক প্ৰাণকুমী ডাঙৰীয়া আছে। মই ভাবোঁ তিতাবৰৰ ভিতৰত প্ৰয়াত তৰুণ গগৈদেৱৰ ভালপোৱা মানুহ যথেষ্ট আছে, আৰু তেওঁক ভালপোৱা মানুহ কংগ্ৰেছৰ ভিতৰতো আছে, তেওঁক ভালপোৱা মানুহ বিজেপিৰ ভিতৰতো আছে। আৰু যিদৰে পূৰ্বত অসমত তিতাবৰত কংগ্ৰেছ আৰু বিজেপিৰ অগপৰ চবেই মিলি প্ৰয়াত তৰুণ গগৈদেৱক আশীৰ্বাদ প্ৰদান কৰিছে, আজিও তাৰিখতো এই তিতাবৰৰ ভিতৰত
তেখেতে যি এজন স্থানীয় মানুহক আগবঢ়াই দিলে, সেই সিদ্ধান্তটো সবে গ্ৰহণ কৰিছে, ভাল পাইছে, সন্মান যাচিছে আৰু নিশ্চয় তেওঁ আশা মৰ্মে তেওঁ চিনাক্ত প্ৰাৰ্থীজনে আগবাঢ়ি যাব আৰু জিকিব। চাওক, তিতাবৰবাসী ৰাইজৰ আৰু প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱ আৰু কংগ্ৰেছ দলৰ লগত এনেকুৱা এটা ঘনিষ্ঠ সম্পৰ্ক আছে, ইমান বছৰৰ সম্পৰ্ক এটা আছে, চবকে স্বাগতম থাকে, চবেই আহিব পাৰে, কোনো কাকো বাধা দিব নালাগে, চবৰ স্বাগতম থাকিল, কিন্তু ৰাইজৰ শেষত গৈ হাতৰ চিনপতে ভোটটো দিব। পিছত গৈ যেতিয়া বিজেপিয়ে ক্ষমতা হেৰাব, বিজেপি কৰিবনে নকৰে সেইটোৱে লৈ মোৰ প্ৰশ্ন, না তেওঁ আকৌ আমাকে আকৌ পুনৰবাৰ যোগদান কৰিব, তেওঁ ইমানে প্ৰভাৱশালী মন্ত্ৰী, তো তেওঁ আজি তাৰিখত ক'ব পৰা নাই কি সদায় তেওঁ বিজেপি কৰিবনে নকৰে, নে যিহেতু তেওঁৰ ৰাজনৈতিক বতৰৰ জ্ঞানী, পিছত গৈ আকৌ নিজৰ কংগ্ৰেছৰ ভিতৰতে তেওঁ যে কৈ থাকে খুব বন্ধু আছে, সেই একেখিনি বন্ধু লৈ আকৌ কংগ্ৰেছত আকৌ সোমায় নে নোসোমায়, এয়া লৈ প্ৰশ্ন। মইতো কেতিয়াবা ভাবোঁ যেতিয়া কংগ্ৰেছৰ চৰকাৰ যেতিয়া হ'ব, তেওঁহে আমাকে প্ৰথমে ফোন কৰিব নেকি, তেওঁহে আমাকে শুভেচ্ছা জ্ঞাপন কৰিব আৰু দলত সোমাবলৈ চেষ্টা কৰিব। আৰু মোৰ একো কথা ক'বলৈ নাই, মোৰতো ব্যক্তিগত কোনো আক্ষেপ নাই, তেওঁৰ বিৰুদ্ধে আমাৰ দলৰ হাইকমাণ্ডে যি কয় আমি তেওঁক আমি এই নিৰ্দেশ আমি গ্ৰহণ কৰিম।